বাট চাই থকা নাই, আমি কাম কৰিব বিচাৰিছো ভাল কাম। এতিয়া আপোনাৰ পছন্দ নহ'ব পাৰে, কাৰোবাৰ বেলেগৰ পছন্দ নহ'ব পাৰে, সেইটো পাৰ্চনেল আপোনাৰ ভিউ হয়। মোৰ কথাটো হৈছে আপুনি মোৰ লগতে আৰু কেইগৰাকীমান সতীৰ্থ মোৰ মই শিল্পী বুলি কিয় কওঁ, কাৰণ মই শ্ৰদ্ধা কৰোঁ তেওঁলোকৰ প্ৰত্যেকটো টেলেণ্টক, মই শ্ৰদ্ধা কৰোঁ। তেওঁ সৰু হওক ডাঙৰ হওক মোৰ কাৰণে মেটাৰ নকৰে, মোৰ কাৰণে মেটাৰ কৰে তেওঁ মোৰ চকুত তেওঁ টেলেণ্টেড এজন শিল্পী হয়। কোনোবা শিল্পী, কোনোবা কোনোবা গায়ক, কোনোবা গায়ক, কোনোবা গায়িকাই 20 কোটিমান গান গালে প্ৰিয়ংকা বলে আপুনি কাৰ কথা কব গৈছে মই গম পাইছো। কোনোবা গায়ক গায়িকাই 20 কোটিমান গান গালে ৰেপ কৰে তেওঁ শিল্পী নহয় প্ৰিয়ংকা ভৰালি। আপোনাৰ চিন্তা দৰ প্ৰকাশ কৰিব মই পুনৰবাৰ কৈছো, সকলোকে শিল্পী নহ'ব। সেইদিনাখন অনুষ্ঠানত এনেকুৱা ধৰণৰ শব্দ কিছুমান কৈছে, বেপাৰ কৰিছে, অ বেপাৰ কৰিছে, মোৰ মিউজিচিয়ানসকলে বজাই আছে ৰাতিক দিন কৰি, দিনক ৰাতি কৰি। আন শিল্প, আন যিবিলাক ছিংগাৰ্ছ আছে তেওঁলোকে তেনেকৈ ৰাতিক দিন কৰি, দিনক ৰাতি কৰি অনুষ্ঠান কৰি আছে, সেইটো তেওঁলোকৰ কাম, বেপাৰ নহয়। বেপাৰ শব্দটো ইউজ নকৰিব। আপোনাৰ শিল্পী আপোনাৰ লগত আপোনাৰ লগত যোৱা বাদ্যযন্ত্ৰসকলে বিগত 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 আপুনি বিগত বিহু সময়ত অনুষ্ঠান কৰিব হৈছিল নহয়লে তেওঁলোকৰ কাৰণে ক্ষতিপূৰণ বিচাৰি চৰকাৰ ঘৰলৈ কেইবাৰ গৈছিল আপুনি প্ৰিয়ংকা ভৰালি। বেপাৰ শব্দ ইউজ কৰিব যিসকলে যিসকলে বাদ্যযন্ত্ৰীয়ে আপোনাৰ লগত বাদ্যযন্ত্ৰ সংগত কৰিছিল বিগত সময়ত কৰোনা ভাইৰাছৰ বাবে তেওঁলোকে অনুষ্ঠান পৰিৱেশন কৰিব নোৱাৰিলে, তেওঁলোকক সাহায্য দিব লাগে বুলি চৰকাৰ ঘৰলৈ আপুনি কেইবাৰ গৈছিল, কাক যোগাযোগ কৰিছিল মোক কওক প্ৰিয়ংকা ভৰালি। আমাক ৰাইজে যদি ভাল পায় মৰম দিছে, ভাল নাই পোৱা যদি আমাক মতা নাই, চিধা কথা, আমি আমাৰ কাম কৰিছোঁ। আপুনি এ চি ৰুমত বহি পেলাই এখন প্লেটফৰ্মৰ যোগেদি আপুনি যিটো কাম কৰি আছে সেইটো আপোনাৰ কাম, আপুনি বেপাৰ কৰা নাই। মোৰ কামটো কাম নহয় নেকি? ময়ো ফোন কৰিছো, ময়ো কথা পাতিছো যে এইটো শব্দ ব্যৱহাৰ কৰিব নালাগিছিল, ময়ো দুখ পাইছো এই শব্দবিলাক ব্যৱহাৰ নকৰিব। আমাৰ কামটো আমাৰ কাৰণে বহুত বহুত শ্ৰদ্ধাৰ কাম হয়। আমি বেপাৰ বুলি ক'লে দুখ পাওঁ, আমি বেপাৰ কৰি থকা নাই। বহু বিহু কমিটিয়ে এবাৰ বিহু পষ্টপন কৰিব বিচৰা নাই কিয় জানে প্ৰিয়ংকা ভৰালি? স্পনচৰবিলাকে তেওঁলোকক দিগদাৰ কৰিব বুলি, এইটো বেপাৰ নহয়। কি ক'লে? বহু বিহু কমিটিয়ে এবাৰ বিহু কেঞ্চেল কৰিব বিচৰা নাই কিয় জানে? স্পনচৰবিলাকে দিয়া টকা ঘূৰাই বিচাৰিব বুলি, এইটো বেপাৰ নহয়। বিহুৰ নামত বেপাৰ হোৱা নাই, আৰু বিহুৰ নামত হোৱা বেপাৰখনত কোনে সহযোগিতা আগবঢ়াইছে? আপোনালোকে গান গাওক, আমি পোনপটীয়া সম্প্ৰচাৰ কৰোঁ আপোনালোকৰ গান, আমি লাইভ টেলিকাষ্ট কৰোঁ নিজৰ খৰচত প্ৰিয়ংকা ভৰালি, আমি লাইভ টেলিকাষ্ট কৰোঁ আপোনালোকৰ অনুষ্ঠান, আমি লাইভ টেলিকাষ্ট কৰোঁ আপোনালোকৰ অনুষ্ঠান আমাৰ টকা খৰচ কৰি। কিন্তু আমাৰ প্ৰশ্নটো হৈছে কৰোনা ভাইৰাছৰ এই দুৰ্যোগৰ সময়ছোৱাত ৰাতিলৈকে কোভিড প্ৰটকল ভংগ কৰি কিয় নাচ গান কৰি আছে আপোনালোকে? সমাজৰ প্ৰতি দায়বদ্ধতা নাই, ৰাইজৰ প্ৰতি দায়বদ্ধতা নাই, অনুষ্ঠানবিলাক এতিয়াৰ পৰা হৈ থকা নাই। আপুনি কমিটিৰ মানুহক সেইটো যদি বেপাৰ বুলি কৈছে, কমিটিৰ মানুহে আপোনাক উত্তৰ দিব। প্ৰিয়ংকা ভৰালি, আপোনালোকে টকা পাওক।